নমস্কাৰ বন্ধু-বান্ধৱী সকল, নিহিতাস কিচেনলৈ আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছো। আজি মই আপোনালোকলৈ লৈ আহিছো খুৰমাৰ এটা ৰেচিপি। অতিকৈ সহজতে টেষ্টি খাস্তা খুৰমা ঘৰতে কেনেকৈ তৈয়াৰ কৰিব পাৰি তাকে আজি এই ভিডিঅ'টিত আপোনালোকক দেখুৱাম। গতিকে অলপো আৰু দেৰি নকৰি বলক বনাবলৈ আৰম্ভ কৰো খুৰমা। খুৰমা বনাবলৈ এয়া মই 1 কাপ ময়দা লৈছো। তাৰ পাছত ইয়াতে দিছো 1 চামুচ চেনি, লগতে অলপমান নিমখ আৰু ইয়াতে দিছো 2 চামুচ ঘিউ। বন্ধুসকল, ঘিউ হলনি আপোনালোকে ৰিফাইন অইলো ব্যৱহাৰ কৰিব পাৰিব। এতিয়া গোটেইখিনি এবাৰ ভালদৰে মিক্স কৰি দিছো। এনেদৰে মুহাৰি আটাইখিনি ভালদৰে মিক্স কৰি পেলাব। আৰু ঘিউ বা তেলৰ পৰিমাণ সঠিক আছে নে নাই চাবলৈ আপোনালোকে এনেদৰে অলপমান মিশ্ৰণ হাতত মুঠি মাৰি চাব। যদি মুঠি বান্ধিছে তেতিয়াহলে গম পাব তেল বা ঘিউৰ পৰিমাণ সঠিক আছে। এইখিনি হৈ গৈছে। তাৰ পাছত ময়দা মঠিবলৈ এয়া 1 কাপ পানী লৈছো। গোটেইখিনি পানী ব্যৱহাৰ নহয় বাৰু। এতিয়া এনেকে অলপকৈ পানী দি আমি ভালদৰে মঠি ল'ব লাগিব। একেবাৰতে সৰহকৈ পানী দি নিদিব, নহলে এইখিনি পনীয়া হৈ যাব যে। অলপকৈ পানী দি এইটো ভালদৰে মঠি ল'ব যাতে ডোটো ধুনীয়া স্মুথ হয়। এয়া মই ধুনীয়া স্মুথ ডো এটা তৈয়াৰ কৰি ললো। এতিয়া এইটো ৰেষ্ট কৰিবলৈ 15 মিনিটৰ কাৰণে ঢাকি ৰাখি দিম। পোন্ধৰ মিনিটৰ পাছত এয়া খুৰমা বনাবলৈ আমাৰ ডোটো ৰেডি হৈ গৈছে। এতিয়া এইটো বেলি লম। খুৰমাৰ কাৰণে আমাৰ এই ডোটো বেছি পাতলকৈ বেলিব নালাগে। আৰু বেলিবলৈ যদি আপোনালোকে অসুবিধা পায় তেতিয়াহলে অলপমান ময়দা ইয়াতে ছটিয়াই ল'ব। বেলুতে এইটো গোল নহলেও হ'ব। এইটো মই বেলি ললো। এতিয়া অকমান সাইড কেইটা কাটি দিছো। এতিয়া আমি এইটো খুৰমাৰ আকাৰ দি লম। খুৰমাৰ ডিজাইন আপোনালোকে নিজৰ মতে দিব পাৰিব। মই এনেকৈ কাটি লৈছো। আপোনালোকে সৰু ডাঙৰ নিজৰ পছন্দ মতে কাটি ল'ব। এতিয়া এইটো মাজেৰে এনেকে কাটি দিছো। এয়া চাওক, খুৰমাখিনি মই এইটো জোখত কাটি লৈছো। এতিয়া আটাইখিনি এখন প্লেটত উলিয়াই লৈছো যাতে ভজাৰ সময়ত দিবলৈ সুবিধা হয়। এয়া মই আটাইখিনি প্লেটত উলিয়াই ললো। এতিয়া বলক ফ্ৰাই কৰা প্ৰচেছলৈ যাওঁ। গেছটো জ্বলাই মই এয়া কেৰাহী এটা বহাই দিছো আৰু ইয়াতে দিছো অলপ সৰহকৈ ৰিফাইন অইল। খুৰমা বনাবলৈ আমাক বেছি গৰম বা বেছি ঠাণ্ডা তেল নালাগে। তেলখিনি আপোনালোকে মিডিয়াম গৰম কৰি ল'ব। তেলখিনি অলপ গৰম হৈছে। এতিয়া ইয়াতে কাটি থোৱা আটাইখিনি খুৰমা দি দিছো। মই বেছি খুৰমা বনোৱা নাই যিহেতু আটাইখিনি খুৰমা কেৰাহীটোত একেবাৰতে দি দিছো। এতিয়া লো ফ্লেমত এইখিনি ভালদৰে ৰঙচুৱা হোৱালে আমি ভাজি লম। মাজে মাজে এইখিনি লৰাই থাকিব যাতে চাৰিওফালে সমানে ভালদৰে সিজে
আৰু গেছৰ ফ্লেম ল' কৰিয়ে ভাজিব, গেছৰ ফ্লেম হাই কৰি নাভাজিব, কিয়নো হাই ফ্লেমত ভাজিলে যদিও এইখিনি বাহিৰৰ পৰা ৰঙচুৱা হ'ব কিন্তু ভিতৰলে ভালদৰে নিসিজিব। গতিকে ল' ফ্লেমত মাজে মাজে লৰাই লৰাই এইখিনি ভালদৰে ভাজি পেলাব। এয়া চাওক, এইখিনি ধুনীয়া ৰঙচুৱা হৈ পৰিছে। এতিয়া মই আটাইখিনি তেল নিগৰাই এখন প্লেটত নমাই ৰাখিম। এয়া আটাইখিনি নমাই ললো। এতিয়া এইখিনি ঠাণ্ডা হ'বলৈ ৰাখি দিম আৰু ইফালে পুনৰ গেছৰ ফ্লেম অন কৰি কেৰাহী এটা বহাই দিছো। এতিয়া ইয়াতে দিছো 1 কাপ চেনি আৰু লগতে দিছো 1/4 কাপ পানী। এতিয়া চেনিখিনি ভালদৰে পিঘলি যোৱালে এইখিনি আমি লৰাই থাকিম। অলপ সময়ৰ পাছত এয়া চাওক, চেনিখিনি সম্পূৰ্ণৰূপে পিঘলি গৈছে। এতিয়া গেছৰ ফ্লেম অফ কৰি দিছো আৰু কেৰাহীটো নমাই লৈছো। এতিয়া আৰু অলপো দেৰি নকৰি লগে লগে আমি ভাজি ৰখা খুৰমাখিনি ইয়াত দি দিব লাগিব। এইখিনি কাম আপোনালোকে খৰখেদাকৈ কৰিব। এয়া মই লগে লগে ভাজি ৰখা খুৰমাখিনি দি দিছো। এতিয়া চেনিৰ ৰসৰ লগত খুৰমাখিনি আমি ভালদৰে মিহলাই দিম। এইখিনি আমি একেৰাহে লৰাই থাকিব লাগিব যেতিয়ালৈকে চেনিৰ ৰসখিনি শুকান হৈ নাযায়। বন্ধু-বান্ধৱীসকল, এইখিনিতে এটা ৰিকুৱেষ্ট কৰিছো, যদি এই চেনেলটোত আপোনালোকে নতুনকৈ ভিজিট কৰিছে বা এতিয়ালৈ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে এনেধৰণৰ ইণ্টাৰেষ্টিং আৰু নতুন নতুন ৰেচিপিসমূহ পাই থাকিবলৈ এতিয়াই ছাবস্ক্ৰাইব কৰক নিশিতাছ কিটচেন, আৰু নতুন ভিডিঅ'ৰ নটিফিকেশ্যনসমূহ সময়মতে পাই থাকিবলৈ কাষতে থকা বেলটো দবাই দিয়ক। লাহে লাহে চেনিৰ ৰসখিনি ঠাণ্ডা হ'বলৈ ধৰিব আৰু আপোনালোকে দেখিব চেনিৰ ৰস ভাজি ৰখা খুৰমাখিনিৰ লগত ভালদৰে মিহলি হৈ গৈছে আৰু চেনিৰ ৰসখিনি সম্পূৰ্ণৰূপে শুকাই গৈছে। এইয়া চাওক, আমাৰ খুৰমা ৰেডি হৈ গ'ল। আপোনালোকেও এইদৰে টেষ্টি খাস্তা খুৰমা ঘৰতে বনাই খাওক আৰু কেনে পালে আপোনালোকৰ অনুভৱ মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। পুনৰ নতুন এটা সহজ আৰু সোৱাদ লগা ৰেচিপিৰ সৈতে আপোনালোকক লগ পাম। আজিলৈ আহিছো, ধন্যবাদ।